আহিলা আলু পিটিকা কণী এয়া হৈছে সৰিয়হ দিয়া মাছ হেল্ল' এভৰিওৱান কি খবৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি এই বতৰত আমি খানাৰ আয়োজন কৰিছোঁ খানা মানে ঘৰতে আৰু ঘৰৰ পিছফালে খানা আৰু চব মানে কাজিন চব খুৰাহঁতৰ ছোৱালীহঁত বৰ্তাহঁতৰ ছোৱালীহঁত আৰু চবৰ লগতে খানা খাম এয়া ভাইটিয়ে খুৰা পিতেক এই আমাৰ কাজিন বহুতো কমেও 10-15টামান হ'ব কাজিন আৰু আমাৰ পৰিয়ালটো বহুত ডাঙৰ কেতিয়াবা বাৰু আপোনালোকক দেখাম আমাৰ ঘৰত যদি কোনোবা ধৰি লওক ডাঙৰ মানুহ ঢুকায় বা কেতিয়াবা দুৰ্ভাগ্যবশতঃ ঢুকায় মোৰ মৃত্যুটো চবৰে হ'বই লাগিব বাৰু আমাৰ মানে 15-20ঘৰমান মানুহ লঘোণে থকা হয় এঘৰ মানুহত 4-5টাকৈ হ'লেও কিমান মানুহ হ'ব আপুনি ভাবক গতিকে খানা খাওঁ এতিয়া সকলোবোৰ আহিছে খানাৰ আয়োজন কেনেকুৱা চলি আছে বলক আপোনালোকক অকণমান দেখাওঁ আৰু ভিডিঅ'টো আজি এনেকুৱাৰ পৰাই আৰম্ভ কৰিছোঁ চাই যাব বুলি আশা কৰিছোঁ ইণ্টাৰেষ্টিং হ'ব গতিকে বলক ইহঁতক দেখাওঁগৈ কি কৰি আছে এয়া বহি আছে এয়া আমাৰ আইতা আইতা বহুত বয়স হ'ল 90 ওপৰ হ'ল কেতিয়াবা আইতাক কিবাকিবি সুধি আপোনালোকক দেখাম আৰু এজনী বৰ্তা জীয়েক জাজুৰিত পৰিছে কিবা এটা কোৱা আকৌ লাষ্ট কৰিছে তাই খানা আৰু এইফালে এয়া খানাৰ এজন পিঁয়াজ কাটিছে এইফালে আলু পিঁয়াজৰ চাইজ দেখিছে কিমান সৰু সৰু এয়া ঘৰৰ পৰা উঠোৱা পিঁয়াজ ঘৰৰ পৰা উঠোৱা আলু এইফালে চাউল এইফালে চাহপাত আমূল তাজা চাহো খোৱা হ'ব এইফালে চব বজাৰ ওলোৱাই নাই বিলাহী জলকীয়া এইফালে মাছ বনাম সৰিয়হ দি পেলাই আপোনালোকক দেখাম আৰু এইফালে কণী চনি আছে মছলা পেকেট দালি আৰু এইফালে মাছ সৰিয়হ দি বনোৱা হ'ব এইফালে মাছ ফ্ৰাই কৰি আছে চৌকাত আৰু এজনী এজনী খুৰা ছোৱালী আৰু আমাৰ আজি খানাত চব থলুৱা হ'ব আলু পিটিকা মাছ সৰিয়হ দি বনোৱা হ'ব আৰু পচলা তৰকাৰী পচলা কাটিব কচু খাবি নেকি আৰু কচু পিটিকাও হ'ব চব মানে থলুৱা বস্তু আৰু এয়া চব পিল্লা পাল্লা অ তহঁতে কিবা এটা কহি কিবা এটা কৰে হিপিকা হাই দি দে হাই কোৱা ৰিচা এইফালে অ ৰিচা হাই বুলি কৈ দে দাঁতটো দেখা দে তোৰ কি কয় চাহ বনাই হোৱাই নাই তোমাৰ চাই লওক আজি মই মুকিবৰ সলনি আজি মই মানে কুকমেন হৈছো চাহৰ টেষ্টি হ'ব নহয় চাহ এতিয়া খাই চালেহে গম পাম কেনেকুৱা হ'ব ৰাইজে ক'ব কেনেকুৱা হৈছে চাহ আৰু এইফালে আলু পিটিকা কৰিবলৈ সিজাই দিছে লগতে ডিমখিনিও দি দিছে এনেকৈ আজি চব চৌকাতে বনাইছোঁ চৌকাত বনালে এনেও টেষ্টটো বেছিয়ে হয় এইফালে চৌকাত গোটেইখিনি এনেকৈ উঠাই দিছোঁ নতুনকৈ বনাইছোঁ এইকেইটা চৌকা আৰু এইফালে এয়া খুৰা পিতেকে পচলা চাফা কৰি আছে পচলা দাইল খাব বোলে চবেই কৈ আছে দাইল আজি পচলা দাইল খাম বহুত দিন খোৱা নাই আৰু এইফালে এয়া পচলা কুটি আছে এনেকৈ বহুদিনৰ মূৰত পচলা চচলা খালে ভালেই লাগে গতিকে আজি খালোঁ ভাল লাগিল খুব আৰু এইফালে ভিতৰত এয়া পচলা তৰকাৰী বনাবলৈ ৰেডি কৰিছে বাহিৰত জেগা খালী নাই আৰু ভিতৰতে বনাব আপোনালোকক ফাইনেলখিনি দেখাম আৰু আদা কুহু দিবি নেকি বনাই অহাৰ পিছত আপোনালোক আৰু এয়া খুৰা ছোৱালী দুজনীক ডিম আৰু আলু বখলিয়াবলৈ লগাই দিছোঁ ডিমটো লাগিবই খানা বুলি ক'লে ডিম মেইন আৰু এইফালে আলু পিটিকা হিচাপ হিচা কষ্ট কৰিছে দেই ল'ৰা তাক চিনি পাই চবেই আৰু এইফালে পূৰা ভাত তুলি দিছোঁ ভাত হ'ব ভাত হোৱা নাই আৰু হ'ব আৰু এইফালে সিহঁতৰ পূৰা গোল মিটিং চলি আছে একো কাম কৰা নাই টান টান কামকেইটা ল'ৰাকেইটাক দিছে আৰু সহজ কামখিনি সিহঁতে লৈ আছে ৰিমা চাওঁ টাইগাৰ নেকি টাইগাৰ অ টাইগাৰ
আর ডিম কম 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 লাগিছে যে চুকৈ খাইছে নি কোনবাই পাপৰ কোনে কোনে খাই ভাল পায় কবছন আৰু ইয়া মাছ বনাবলৈ ৰেডি কৰি লৈছো সব বিলাহী পিয়াজ হৰিয় নহৰু আধা পিয়াজ কিনি দিলোঁ পিয়াজ কিনি দিলোঁছো পিয়াজত যাব এতিয়া নিমখ খিনি অকণ মজি গ'ল এতিয়া আমি দিম নহৰু নহৰুখিনি দি দিছোঁ আৰু এতিয়া বিলাহী আৰু জলকীয়া এইফালে পুৰা আলু পিটিকা কৰি আছে এইফালে পুৰা লেকচাৰ গছিপ চলি আছে দেই চবৰে কি হৈছে লোকৰ কথা আলোচনা নহয় আমি যে বিয়া হৈ গুচি গলো আগৰ লগ পাইছো মানে আকৌ আগৰ কথাবিলাক মনত পৰি গৈছে আৰু চালমা কিবা কবা আলোচনা হৈছে চালমা চালমাই পুৰা ষ্টাইল কৰি আহিছে দেই আৰু এখেত ওলোৱা নাই এইটো লোৱা আমাৰ পুৰা ঠাণ্ডা লোৱা দেই এজনী ঠাণ্ডা ছোৱালী আৰু এইজনী হৈছে কচুলতি এয়া আলু পিটিকা কেনেকুৱা হৈছে আলু পিটিকা কব দেই লোকেল নহয় যে সিজাই নাই এইখিনি আৰু সিজিব লাগিব আৰু মজিব লাগিব তেতিয়াহে হেৰিখিনি দিম এয়া কিখিনি নহয় সৰিয়হখিনি বগা সৰিয়হখিনি দিম আৰু অলপ সিজক এতিয়া ইয়াত দিম জিৰা গুড়ি ৰীমা চাই লোৱা দেই তুমি বনাব নাজানা নহয় অলপ দিম ধনিয়া গুড়ি আৰু অকণমান দিম ৰেড চিলি তাৰ দেখিছে তেল এৰি আহিছে আৰু এতিয়া দি দিম এয়া সৰিয়হ বগা সৰিয়হ পিচাখিনি দি দিম সৰিয়হ 100 গ্ৰাম এতিয়া দেখিছে এয়া পুৰা তেল এৰি আহিছে আৰু অকণমান ভুনিম তাৰপিছতহে পানী দিম পটককৈ পানী দি নিদিব 10-15 মিনিট মান এনেকৈ ভুনি থাকিব তেতিয়াহে ধুনীয়া হ'ব নহ'লে ভাল নালাগিব খাই আৰু অকণমান ভুনিম এতিয়াই নিদিওঁ পানী পুৰা সৰিয়হটো তেলতে পুৰা ভাজিব কাষা দি যেতিয়া তেল এৰি আহিব তেতিয়া দিব এয়া দেখিছে পানী পুৰা কি তেল পুৰা নিগৰি আহিছে আৰু এতিয়া গৰম পানী দি দিম গৰম পানী ব্যৱহাৰ কৰিব গৰম পানী ব্যৱহাৰ কৰিলে ভাল পানী আমাক দি দিছোঁ মাছ 1 কেজি পানী লাগিবই সৰহকৈ আৰু এইখিনি অকণমান লৰাই দিব এতিয়া লৰাই দিছোঁ পানী অকণ দি দিওঁ মাছ পুৰা ফ্ৰাই হৈ আছে এইখিনি উতলিলা দি দিম তাৰপিছত চাব ফাইনেল কেনেকুৱা হয় আমাৰ এয়া চব বনাই হৈ গ'ল এইফালে ভাত ভাতকেইটা ইমান ভালকৈ পিঠিছিল আৰু এয়া পাপৰ এইফালে আলু পিটিকা কণী এইফালে হেৰি পচলা তৰকাৰী আৰু এয়া হৈছে সৰিয়হ দিয়া মাছ গা পা ধুই আহিলোঁ ইহঁতো পুৰা বহিবলৈ লৈছে খাবলৈ চব বহিল মইহে বাকী আছোঁ আৰু ইহঁতক দেখাই আছোঁ ৰখক চবেই বহি সকল সব বহিছে দেই খাই বৈ হ'ল খাই বৈ হৈ কৰি চবে এটা কামত লাগি আছে এয়া দেখিছে পকা মুচি আছে আৰু এইপিনে দেখিছে এয়া
চাফা কৰি আছো আৰু এইপিনে কাঁহী বাচন মাজি আছো চবে চ খাই বোৱা আমাৰ চবৰে হৈ গ'ল ইহঁত যায়গৈ আৰু খুব ভাল লাগিল আজি খানাটো খাই সঁচাই বহুত দিনৰ মূৰত গোটেই জাককে লগ পালোঁ চব প্লেনিং কৰিয়ে আহিছে আৰু গোটেই জাক মানে মাকৰ ঘৰলৈ আহিলে চব বাহঁত চব প্লেনিং কৰি আহে গোটেই জাকে আৰু এনেকৈ খানা চানা খাব লাগে পৰিয়ালৰ লগত তেতিয়া ভাল লাগে পৰিয়ালৰ লগত টাৰ্মছটো ৰাখিব লাগে তেতিয়া ভাল লাগে আপোনালোকে খানা চানা এনেকৈ যদি খোৱা নাই পৰিয়ালৰ সকলোৰে লগত খাব তেতিয়াহে পৰিয়ালটো হেৰি হয় আৰু বাকী ইহঁত যায়গৈ আৰু সুধিম খা কেনেকুৱা লাগিল হা ভাল লাগিল বনোৱা কেনেকুৱা হৈছে ধুনীয়া হৈছে খাই কেনেকুৱা লাগিল খাই ভালেই লাগিছে বিশেষকৈ সেইখিনি সৰিয়হৰ সেইখিনি বহুত টেষ্টি হৈছে ৰিয়েলি সকলোৱে ভাল পাইছে কেনেকুৱা লাগিল খাই মই বনোৱা কিয় বেয়া লাগিব বাহ বেয়া তুমি বেয়া বুলি কবাই তুমি তুমি বেয়া বুলি কবাই পচলাটোকে বেছি ভাল লাগিছে পচলা ভাল লাগিছে বৰ ধুনীয়া লাগিছে তুমি এটা কোৱা এই বৰ লাজুক কি ক কিবা এটা মাই বুলি ক বহুত মজা লাগিছে চ খাই বৈ চবৰে হ'ল কেইটামান গ'লেগৈ আৰু দুজনীমান বহি আছে আৰু ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ কেনেকুৱা লাগিছে কমেণ্টত জনাব চোৱা আজি দিনটো এনেকৈ কটালেও ভাল লাগিল সকলোৰে লগত এনেকৈ খানা চানা খাব লাগে তেতিয়াহে পৰিয়ালৰ টাৰ্মছটো থাকে আৰু কেনেকুৱা লাগিছে কমেণ্টত জনাব যদি ভাল পাইছে আমাৰ ব্লগটো চাই লাইক এটা কৰিব কমেণ্ট কৰিব আৰু চেনেলটো কি কৰিব লাগিব ছাবস্ক্ৰাইব কৰিব আৰু অকণমান ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহে আগলৈ যাব পাৰিম আপোনালোকে অকণমান সহায় কৰিলে গতিকে আজিলৈ আহিছোঁ বাই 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 বাই